কথাটো হ'ল যে আজি আমি ৰাতিপুৱা গম পালোঁ, ৰাতিপুৱা 7টা বজাৰ আগত মানে 6:45 কামলৈ যোৱাৰ সময়তে ছোৱালী এগৰাকী মানে আজি বাংলোত কাম কৰি থকা দুদিনমান আগত মানে যোৱা দুদিনমান আগতে ছোৱালীজনীক মেনেজাৰজনে বেয়া ব্যৱহাৰ কৰিলে বুলি গম পাইছোঁ। তাৰ মা সম্বন্ধীয় মাহীগৰাকীয়ে মোক জনালে, তো মই ক'লোঁ অফিচত গৈ পিনে সোধ-পোছ কৰিব লাগিব। আৰু তাকে লৈ আমাৰ বাগিচাৰ চাহ শ্ৰমিক ইউনিয়ন গোটৰ যিসকল সভাপতি সম্পাদককে লৈ আজি অৱগত কৰালে, মেনেজাৰক সুধিলে, তাৰপিছত ছোৱালীগৰাকীৰ ৰাইজত আগতেই মানে মেনেজাৰক ক'লে যে এনেকুৱা চেনেকুৱা ব্যৱহাৰ মোক কৰিছে বুলি। আৰু সেই সন্দৰ্ভত আজি ৰাইজ সকলো ৰাইজে উঠি মেনেজাৰক মানে ঘেৰাও কৰিলে। তাৰপিছত নামৰূপ থানাৰ প্ৰশাসনে গৈ আমাৰ DSP ছাৰ, ছেকেণ্ড অফিচাৰ গৈ খোজ গৈ পিনে থানাত মানে লৈ আহিলে নামৰূপ থানালৈ, আৰু আজি কেছটো ৰেজিষ্টাৰ হৈছে। তো আমি বিচাৰিছোঁ যিজনেই হওক তেনেকুৱা এটা অত্যাচাৰ কৰাটো কাৰো অধিকাৰ নহয়, মানৱ অধিকাৰ নহয়। আমি শাস্তি পোৱাটো বিচাৰিছোঁ, যিহেতু আমিও বাগানত কাম কৰোঁ বা যিকোনো জাতি জনগোষ্ঠী হওক, ছোৱালীজনী আমাৰ নিজৰে হয় বাগানত থকা। আৰু এনেকুৱা বাংলোত যিহেতু এনেকুৱা বহুতো আগতেও শুনিছোঁ কিছুমান বাগানত এনেকুৱা অত্যাচাৰ হৈ আছে, বাগানৰ মেনেজাৰবিলাক বাহিৰৰ পৰা আহি এনেকুৱা অত্যাচাৰ কৰে। যিহেতু আৰু পুনৰবাৰ এনেকুৱা নহওক আৰু বাংলোত যাতে এই ছোৱালী বা মাইকী মানুহক কাম কৰিব নিদিবৰ বাবে মই আজি মালিক গোষ্ঠীৰ যিবিলাক মালিক আছে বা মেনেজমেণ্ট আছে সেইসকলক মানে অনুৰোধ জনাইছোঁ যাতে বাংলোবিলাকত যাতে মহিলা বা কোনো যুৱতীক মানে বাংলোত কাম কৰা হিচাপে নিদিয়াবলৈ মই অনুৰোধ জনাইছোঁ। আমি ইতিমধ্যে আজি ৰাতিপুৱা আমি গম পাইছোঁ নামৰূপ থানাৰ অন্তৰ্গত হাবজান বাগানত ছোৱালী এগৰাকীক তাৰে বাগানৰ প্ৰধান পৰিচালকে ধৰ্ষণ কৰিবৰ কাৰণে যি চেষ্টা কৰিছিল সেইটো আমি আজি কথাটো গম পাই আমি সদৌসম আদিবাসী ছাত্ৰসন্থাই আজি খবৰ ল'বলৈ আমি নাহকুটা থানাত আমি আহিলোঁ। আৰু ইয়াত আহি আমি ইতিমধ্যে গম পাইছোঁ ছোৱালীজনীক মেনেজাৰে ধৰ্ষণ কৰিবৰ কাৰণে তেওঁ চেষ্টাও কৰিছিল। আৰু এই ঘটনাটোক আমি সদৌসম আদিবাসী ছাত্ৰসন্থাই তীব্ৰ নিন্দা কৰিছোঁ। আৰু যি মেনেজাৰে যি এনেকৈ ধৰণে কাণ্ড কৰিছে এইটোৰ ওপৰত আমি পুলিচ প্ৰশাসনক আমি সঠিক তদন্ত কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আৰু দোষীক উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ।